16 জুলাই 2023 সেইদিনা আছিল ৱৰ্ল্ড স্নেক ডে অৰ্থাৎ বিশ্ব সৰ্প দিৱস। আমি গৈছিলোঁ অসম চৰকাৰৰ বঁটাপ্ৰাপ্ত প্ৰাক্তন অবৈধনিক বন্যপ্ৰাণী ৱাৰ্ডেন তথা সৰ্পবান্ধৱ খ্যাত সৌৰভ বৰকটকীৰ কাষলৈ। 16 জুলাই ৱৰ্ল্ড স্নেক ডে সৰ্প দিৱস উপলক্ষে সঞ্জয় বৰুৱা, তেওঁ নিজে এজন ৱাইল্ড জাৰ্ণেলিষ্ট, তেওঁ আহি পেলাই সৰ্প দিৱসৰ বিষয়ে জানিব ৰাইজক জনাব বিচাৰিছে। আমি সৰ্প দিৱসটো কেনেকৈ ধৰণে উদযাপন কৰি আছোঁ আৰু বিশেষকৈ আগতে অসমৰ এই সৰ্প দিৱসৰ বিষয়ে মানে বহুত জ্ঞাত নাছিলে, এতিয়া কিন্তু লাহে লাহে জ্ঞাত হৈছে। আমি কেইবাবছৰ ধৰি কাম কৰি আছোঁ। মই পোনপ্ৰথমে সঞ্জয় বৰুৱাকে ধন্যবাদ জনালোঁ। অনাগত ভৱিষ্যতত এই দিনটোত ৰাইজৰ মাজত এক যাতে সজাগতাৰ বাবে তেওঁলোকেও কাম কৰে, তেওঁ যিহেতু এজন ৱাইল্ড জাৰ্ণেলিষ্ট, আৰু মোৰ সেয়ে সঞ্জয়লৈ মোৰ অনুৰোধ থাকিল, অনুৰোধ একচুৱেলি অনুৰোধ কৰিছোঁ যাতে ৰাইজৰ মাজত সজাগতাটো আনিব লাগে। এতিয়ালৈকে কিমান দল সংগঠনে আপোনাৰ কামত সহায় সহযোগ কৰিছে আৰু চৰকাৰৰ ফালৰ পৰা আপুনি কিবা সহায় সহযোগ বৰ্তমান সময়লৈকে পাইছেনে বাৰু? এতিয়া মিছা ক'লে নহ'ব, মোক দল সংগঠন নাই বুলি সবখিনি দল সংগঠনে মোক সন্মান জনাইছে। আপোনাৰ আছুপা, যুৱ ছাত্ৰৰ পৰা বিশ্ব হিন্দু পৰিষদলৈকে, AJP, AJCP সবে কৰিছে, প্ৰায়খিনি সাহিত্য সভাই কৰিছে মোক। আপোনাৰ কৰিবলৈ নাই, বহুতে কৰিলে সাহিত্য সভা পাতি কৰি। আৰু এই বিষয়ে কিন্তু আৰু এটা আপুনি সুধিছে নহয়, কিবা সহায় সহযোগ চৰকাৰৰ ফালৰ পৰা, চৰকাৰৰ ফালৰ পৰা মোক আজিলৈকে এটা ফুটা কৰি সহায় সহযোগ দিয়া নাই, আৰু এইটো মই আশাও কৰা নাই। একচুৱেলি মই বন্য জীৱ জন্তু সদায় এখন কাম কৰোঁ, জীৱ জন্তু বচাব লাগে, সাপ বচাব লাগে, প্ৰত্যেকটো প্ৰকৃতি সংৰক্ষণ কৰি সুৰক্ষা দিয়াটো আমাৰ সকলোৰে দায়িত্ব, অকল মোৰে নহয়, সকলোৰে দায়িত্ব। তাৰ বাবে সেইটো মূল্যত নপৰে, সহায় সহযোগটো নিবিচাৰে সেইকাৰণে। আৰু কিন্তু মই এটা কথা ক'ব লাগিব, আমাৰ CWRC ডক্টৰ ভাস্কৰ চৌধুৰী, তেওঁলোকে এটা মানসত কেম্প পাতিছিলে 2010 আছিলে, স্নেকৰ ওপৰত এটা হেৰি কৈছে, স্নেকৰ ওপৰত অসমৰ বিভিন্ন জেগাৰ ব্যক্তিসকলক মাতিছিলে, তাত মই গৈছিলোঁ। আৰু সেই সময়তে মোক ভাস্কৰ চৌধুৰীতে এডাল মোক টাং দিছিলে, স্নেক ৰেস্কিউ কৰিবলৈ টাংটো, যিটো আমাৰ টাং সেইটো টংটো দিছিলে, আৰু বেগ দিছিলে। সেইকাৰণে মই আজি এই সুবিধাতে মই কিন্তু যদি মই সহায় মোক সেইখিনি সেই ভাস্কৰ চৌধুৰীৰ কাৰণেহে পাইছোঁ, ডক্টৰ ভাস্কৰ চৌধুৰী CWRC, আৰু তাত মোৰ ভাতৃ আছে ডক্টৰ শামচুল আলী আছে, তেওঁলোকে মোক এইটো সুবিধাৰে সহায়কৰণ কৰিছিলে। আৰু আজিৰ দিনত চৰকাৰে মোক এটা ফুটা কৰি সহায় কৰা নাই, মই আপোনাক কেমেৰাৰ আগত কৈ আছোঁ আৰু মই বিচৰাও নাই, কিন্তু মোক দেখিলে মই আগতে টাং টংটো মোকে বনাই লৈছিলোঁ, এডাল পাইপত এডাল এৰত বেকা কৰি বান্ধি লৈ গৈছিলোঁ, লৈ পেলাই মই সাপ ৰেস্কিউ কৰিছিলোঁ, তেনেকৈ কৰিছিলোঁ। আৰু এটা কথা, যদি আপুনি প্ৰকৃতি সঁচা ভাল পায়, আপুনি সহায় সহযোগৰ পৰা আহিব নালাগে। আপোনালোকে চাব মোৰ এটা পেজ আছে, সৌৰভ বৰকটি সৰ্পবান্ধৱ, এই পেজটোত চাব মই এডভাৰটাইজ বহুত আহে মোৰ তাত, মোক চবেই এডভাৰটাইজ দিয়ে, দাদা আপোনাৰ পেজত মোৰ এডভাৰটাইজ লগাই দিয়ক, তাৰ বাবে কিবা এটা মাননি দিম, এনেকৈ মই চোৱা নাই। মই জীৱ জন্তু দেখাই মানুহক মই এডভাৰটাইজ লৈ মই পইচাৰ এইবিলাক মোৰ তাৰমানে হেৰি নহয়, মোৰ মনে নকয়, কাৰণ মই স্ব ইচ্ছা মোৰ মন শুদ্ধভাৱে মই কৰি আছোঁ আৰু কৰিও যাম যিমান দিনলৈকে থাকিম, আৰু ভৱিষ্যতে যে কাৰোবাৰ পৰা সহায় খুজিম এইটো সপোনৰ আগোচৰ। প্ৰায় সাপৰ কামত দৌৰাদৌৰি কৰি ফুৰে, বিভিন্ন ঠাইলৈ যায়, সাপ ৰেস্কিউ কৰিবলৈ যায়, এতিয়া আপোনাৰ কেতিয়াবা সাপে দংশন কৰিছেনে আৰু এনেকুৱা কিবা পৰিস্থিতি আপোনাৰ লগত ঘটিছে নেকি যে আমাক শ্বেয়াৰ কৰিব বা ৰাইজক শ্বেয়াৰ কৰিব বিচাৰিব? মোক 2013 এবাৰ ফেটিখাপে খুটি আছিলে আৰু তাৰ বাবে মই মিছনত আহি চিকিৎসা লৈ পেলাই ভাল হৈছোঁ, মিছন হস্পিটেল আমাৰ তেজপুৰ মিছন হস্পিটেল, আৰু মানে সেইকাৰণে মোক জীৱন দিছে তাত, মই জীৱন পাইছোঁ। আৰু লগতে আপোনাৰ ধুন্দুলি গোম, মুচুৰা গোম, কৰখলা সাপ এইবিলাক সাপে কামুৰি থাকে, যেতিয়া কামুৰে এইবিলাক কি আছে তেতিয়া এটা লওঁ, একো নাই, এইবিলাক খাত অবিখ্যাত সাপ, যেতিয়া অসমত গোটেইখিনি সাপ বিখ্যাত নহয়তো, আমাৰ আৰু খুব বেছি 100 ভাগমান সাপ আছে আৰু তাৰ ভিতৰতে আপোনাৰ 5-6 বিধমানহে বিষাক্ত, বাকীবিলাক সামান্য বিষাক্ত আৰু একে অবিষাক্ত, সেইকাৰণে ইমান চিন্তা কৰিব লগা নাই। আৰু আজিকালি চাওক চায়েন্স আগত আপুনি যিমান নকয় আগতে মানুহে সেইখিনি সুবিধা পোৱা নাছিলে, আজি আপুনি তেজপুৰ মেডিকেলত যেতিয়া আপোনাক কিবা কাৰণে যে খাপে হওক, গজালেই বিন্ধক, ৰাতি যি বস্তুৱে বিন্ধক, আপুনি তৎকালীন হস্পিটেল যাব লাগে, মিছন আছে, টাইমছ হস্পিটেল আছে, মেডিকেল আছে, এতিয়া ঔষধৰ কাৰণে চিন্তা কৰিব লগা নাই, আগতে সেইবিলাকলৈ মানে
ভুল ধাৰণা কিছুমান আছিলে, সাপে কামুৰিলে ডক্টৰে ভাল কৰিব নাই, জৰা ফুকা কৰিব লাগিব। জৰা ফুকা কৰিবতো সবে পাৰিব, আপুনি যদি সাপৰ বিষয়ে অলপ জানি লয়। আপুনি যেতিয়া মুচুৱা গুম খাপটালে যেতিয়া কামুৰিলে মানুহ নমৰে, ধুন্দুলি গুম খাপটোৱে কামুৰিলে মানুহ নমৰে, ধৰা সাপে কামুৰিলে মানুহ নমৰে, কৰখলা সাপে কামুৰিলে মানুহ নমৰে, চিকা মৰিলে সাপে কামুৰিলে মানুহ নমৰে, এই পাঁচ ছটা সাপে কামুৰিলে মানুহ মৰে। যিটো ফেটি সাপ, পিট ভাইপা বুলি কয়, ৰজা ফেটি বুলি কয়, বাট চুপা বুলি কয়, চকৰি ফেটি বুলি কয়, ক'লা শংখ বুলি কয়, গোৱালা সাপ বুলি কয়, এই সাপকেইটাৰ পৰা খালী আঁতৰি থাকিব লাগে। এইকেইটা সাপে যদি কামে, আপুনি হস্পিটেল যাবই লাগিব, হস্পিটেল যাবই লাগিব। চাওক, মই এতিয়া বিছনা ৰিচেণ্টলি মোৰ আজি আপুনি যে 10 দিনৰ ৰেকৰ্ডটা চাই তাত গৈ পেলাই আপুনি আৰ টি আই মাৰক, 10 দিনৰ ৰেকৰ্ডটা বিচাৰক, 10 দিনত কিমান সাপে তাত চাব আপোনাৰ। 10 দিনত যদি ৰেকৰ্ডটো চায়, 100% অবিষাক্ত সাপে কামোৰা। 10 দিন যদি ৰেকৰ্ড বিচাৰে, 100% কিন্তু পাব আপুনি। কাৰণ মানুহ কি হৈছে, এতিয়া মুচুৱা গমে কামক ধুনি লিঙাৰ লগত হস্পিটেল যায় আজিকালি, সেইকাৰণে ভাল হৈছে। কিন্তু এতিয়াও কিছুমান জেগাত তাৰমানে কি আছে, ভাৰতৰ আগতে আপুনি ভাৰতৰ ৰেকৰ্ডটো আছে, হেৰি আছিলে 40 বা 50 হাজাৰ মানুহ খপৰদৰ্শনত মৃত্যু হৈছিলে। মই আজি কেইদিনমান আগতে চাইছোঁ এনেই গুগল ছাৰ্চ কৰি, এটা 58,000 হ'ল, 58,000 হৈ গ'ল, বাঢ়ি গ'ল, 58,000 বাঢ়ি গ'ল মৃত্যুৰ সংখ্যা, মৃত্যুৰ সংখ্যা দেই। আৰু যদি বিষাক্ত অবিষাক্ত খাপেও যদি কাম আছে, গোটেই যদি হিচাপ কৰোঁ, মিনিমাম 2 লাখমান হ'ব, বেছি হ'ব, 2 লাখ বেছি হ'ব। কাৰণ মিছনতে আপোনাৰ ৰেকৰ্ডটো আছে, 10 দিনত যদি আপুনি বিচাৰে। আজি মই মিছনত মই এতিয়া এই দুই মাহ জুন জুলাই দুমাহত মই চাইছোঁ ফেটি খাপৰ স্নেক, ফেটি খাপ কোবৰা বাইট হৈছে মাত্ৰ 3 জন, 1-2 জন, 3 জন, 3 জন হৈছে, 3 জন হৈছে, আৰু 3 জন মেজৰ, বহুত জটিল। মই এজনী অনামিকা বোলা যিজন ছোৱালী কৰিছিলোঁ, আৰু এগৰাকী আপোনাৰ বেগম হেৰি আছিলে, ডিপুটাৰ বেগম বুলি আছিলে, তেওঁ আছিলে, আমাৰ 75 বছৰীয়া এগৰাকী বৃদ্ধৰ আছিলে, 3 জনে কিন্তু মেজৰ, 3 জনে কিন্তু মেজৰ, 3 জনে কিন্তু একদম ICU-ত জমঘৰৰ পৰা ঘূৰি আহিছে। সময়মতে যদি তেওঁলোক হস্পিটেল নোযোৱাহেঁতেন, চিকিৎসা নোলোৱাহেঁতেন, তেওঁলোকে কিন্তু বচাব নোৱাৰে। এতিয়া সেইটোৱে কৈছোঁ, বেজৰ কামটো কি আছে, বেজে জাৰা ফুকা কৰে, এইখিনি মানুহক জাৰা ফুকা কৰে যিখিনি অবিষাক্ত সাপে কামুৰিছে, এইখিনি ময়ো কৰিব পাৰোঁ, এইখিনি কাম ময়ো কৰিব পাৰোঁ, হা, এইখিনি কৰি পেলাই ময়ো পইচা ঘটিব পাৰোঁ। মই গোটেইখিনি সাপেই জানো যিহেতু। এতিয়া মোৰ অসমৰ বিভিন্ন জেগাত মোৰ হোৱাটছএপত ফটো আছে, আপুনি মোবাইলত চাব পাৰে, কমপ্লিট কিমান কোন জেগা আছে। মই লগে লগে কওঁ, এইটো ধুন্দুলি গুমে সাপে কামুৰিছে বা এইটো অবিষাক্ত সাপে কামুৰিছে। আপুনি এটা কাম কৰক, আপুনি ফাৰ্ষ্ট হস্পিটেল যাওক, হস্পিটেলত গৈ আপুনি তাৰ ব্লাডটো টেষ্ট কৰিব দিয়ক। আপুনি বেছি চিন্তা কৰিলে 10-15 মিনিটত আপুনি ডক্টৰে কৈ দিব বিষাক্ত সাপে কামুৰিছে নে অবিষাক্ত সাপে কামুৰিছে। যদি অবিষাক্ত সাপে কামুৰিছে, আপোনাক 24 ঘণ্টা অবজাৰ্ভেশ্যন ৰাখিব, আৰু যদি বিষাক্ত সাপে কামুৰিছে, আপোনাক তাৰ বাবে ট্ৰিটমেণ্ট চলিব, এনেকুৱা কথা। সেইকাৰণে মই মানুহক এই যে মেছেজটো দি আছোঁ, সেইকাৰণে মানুহ এতিয়া সংখ্যাটো বাঢ়ি আছে হস্পিটেল যোৱা। আৰু মোৰ এটা কাৰণে ভাল আছে, অসমৰ ইমূৰৰ পৰা এনেকুৱা এখন জিলা নাই য'ত এতিয়া মোৰ লগত মানুহৰ সহি নাই, সংস্কৃতা হৈ গৈছে। আৰু মই সেইকাৰণে ভাবিছোঁ ছ'চিয়েল মিডিয়া মোৰ আজি পেজটো থৈ দি মই ৰাইজলৈ এই বাৰ্তাবিলাক যে পঠাই আছোঁ, সেইকাৰণে মোৰ যিখিনি মোৰ পেজত মোৰ মানুহ ফ'ল'ৱাৰ আছে, সেইখিনি মোৰ এটা এটা পৰিয়াল। এতিয়া মোৰ প্ৰায় 69,000 মান আছে, এতিয়া 69,000 সেইখিনি মোৰ ঘৰৰ পৰিয়াল হয়। মই সদায় তেওঁলোকক এটা এটা শুভবাৰ্তা দি আছোঁ, আপোনাক ৰাতি নেদেখিব পাৰে, গজালৈ পিন্ধিব পাৰে, আপুনি তাত সাপ বিচাৰে টচ মাৰি ঘূৰি থাকিব নালাগে, আপুনি হস্পিটেল যাওক, ব্লাড টেষ্ট কৰিব, ৰিপৰ্ট ওলাই যাব আপোনাক কি খাপে কামুৰিছে, নে বিষাক্ত বস্তু কাছে অবিষাক্ত কামুৰিছে। সেইকাৰণে আপোনালোকে চিন্তা কৰিব নালাগে এতিয়া। সেইকাৰণে মই সকলোকে মোৰ অনুৰোধ, যাব লাগে হস্পিটেল, চিকিৎসা ল'ব লাগে। কাৰণ মোকতো আপুনি কোৱা নাছিল, মই অবিষাক্ত সাপেতো মোক ঢেৰ কামুৰিলে। মোৰ এখন ইয়াত তেজপুৰ ফাৰ্মাচী আছে, আমাৰ অচাৰ্য কাকতিদা বুলি মাতে, তাতে 2 জন আছে, এজন উৎপল বুলি কয়, মই যেতিয়া টিটেনাছ লওঁ, সিহঁতে গম পাইছে আজি কিবা এটা কামুৰিলে, মোক চৰাইও কামোৰে, সাপেও কামোৰে, মোক এইবিলাক কামুৰিয়ে থাকে, মই টিটেনাছ লৈ আহোঁ। সেইকাৰণে ভয় কৰিবলৈ ৰাইজক নিদিওঁ। আৰু ইয়াৰ লগত এটা কথা দেই, কিন্তু সাপটো প্ৰথমে চিনাক্তকৰণ কৰিব জানিব লাগিব, সাপটো চিনিবই লাগিব, সাপটো যদি চিনি নাপায় কিন্তু আপোনাৰ বিপদ হ'ব। আৰু সেইকাৰণে সদায় মোৰ হোৱাটছএপতে হওক, কোনোবা সাপ জনা ব্যক্তিক ফটো এখন হোৱাটছএপত দিয়ক, যে এইটো কি খাপ চাই দিয়ক, বিষাক্ত সাপ নে অবিষাক্ত সাপ।
আৰু যদি বিষাক্ত সাপ হয় তে বন বিভাগৰ লগত যোগাযোগ কৰক, আৰক্ষীৰ লগত যোগাযোগ কৰক, কোনোবা সৰ্প বিশেষজ্ঞৰ লগত যোগাযোগ কৰি সাপটো কেনেকৈ উলিয়াই নিব লাগে সেইটো শিকক। কিন্তু যদি আপুনি নাজানে যদি সাপটো ধৰিব যায় কিবা কাৰণে আপোনাক কামুৰিব পাৰে, আপুনি মৃত্যু নহয় যদি আপুনি সঠিক টাইমত গৈ চিকিৎসালয় চিকিৎসালয়ত আপুনি সম্পূৰ্ণ সুস্থ হৈ যাব। কিন্তু আপোনাৰ এটা অসুবিধা আছে ক'ত জানেনে, যেতিয়া সাপটোৱে যিটো জেগাত কামে সেই জেগাটো তাৰমানে শুকাওঁতে বহুত টাইম লাগে, মিনিমাম 3-4 মাহ লাগে, কাৰণ এইটো এটা জেগাটো গেলি যায়, সেইটো এটা ভয়ংকৰ চিন হয়। সেইকাৰণে মই সকলোকে কওঁ সাপলৈ ভয় নকৰিব, সাপ বচাওক, সাপ থাকিবই লাগিব। কাৰণ আজি আপুনি চাওক কাউৰী নাইকিয়া হৈছে, শগুন নাইকিয়া হৈছে, যিবিলাক বস্তুৱে আমাৰ বেয়া বস্তু খাইছে সেইকাৰণে নাইকিয়া, যেতিয়া সাপেই আছে একমাত্ৰ। আৰু সেই সাপ কাৰণে আমাৰ বহুত আইতাহঁতে কৈছিলে মচুৰা গোন্ধটো বাৰীৰখীয়া, ধুন্দুলি গোমটোক ভৰালখীয়া, হয়নে? সাপৰ আপোনাৰ এণ্টিভেনাম দিয়া বিষে দি আপোনাৰ কিমান মেডিচিন বনাই আছে, কিমান ঔষধ বনাই আছে, হয়নে? সেইকাৰণে আমি সিহঁতক বচাই ৰখাটো আমাৰ চবৰে কৰ্তব্য, অকল সৌৰভ গতিকে নহয়। আজি সৰ্প দিৱস উপলক্ষে ৰাইজলৈ অনুৰোধ কৰিছোঁ, আপোনালোকে এশবাৰ ভাবক সাপ কিয় লাগে আৰু সাপ বচাব লাগিব। সাপ থাকিলে কিন্তু আমি শান্তিৰে থাকিম। আপোনাক প্ৰায় দেখিবলৈ পোৱা যায় আপুনি সাপ ধৰিবলৈ গাড়ী লৈ বাইক লৈ তেনেকুৱা বাহনত বহুত দূৰলৈ গুচি যায়গৈ। আপোনাৰ ফেচবুক পেজতো এয়া দেখা পোৱা যায়, আজি জনসাধাৰণে দেখিয়ে থাকে আপোনাৰ ফেচবুকৰ জৰিয়তে। প্ৰশ্নটো যে হয় যে আপুনি এনেধৰণে যেতিয়া যায় সাপ ধৰিবলৈ নিজেই ওলাই যায়, এই ক্ষেত্ৰত আপোনাক ৰাইজে বা যিকোনো ধৰণৰ ব্যক্তিয়ে সহায় সহযোগ বাৰু কৰেনে, মানে বিশেষ মাননী বা আদিৰ ক্ষেত্ৰত? মই চাওক, মই মানুহৰ ঘৰত সাপ সোমালে যেতিয়া মোক ফোন কৰে মই যাওঁ, সাপটো মই ৰেস্কিউ কৰোঁ। ৰেস্কিউ কৰাত মোৰ নিজৰ গাড়ীও লৈ যাওঁ মই, কেতিয়াবা মই মোৰ কাৰণ মই সদায় মোৰ লগত দুজনমান ল'ৰা থাকেই, সিহঁতে শিকি থাকে, সেইকাৰণে মই বাইকত নাপায় গাড়ীতে যাওঁ। আৰু সাপটো মই ৰেস্কিউ কৰি আনি ধুনীয়াকৈ জংঘলত মুকলি কৰোঁ আমি। কিন্তু আমাৰ মানুহবিলাকৰ এনেকুৱা কিছুমান মানুহ আছে, ব্যক্তি সাপটো সোমাই থকালৈকে 100 বাৰমান ফোন মাৰিব, দাদা আহকচোন, দাদা নাহে কিয়, দাদা আহকচোন, এনেকৈ ক'ব। আৰু সাপটো যেতিয়া উলিয়াই পেলাই আমি লৈ আহিম, তাৰপিছত আমাক চাই কাপৰ কথা নুসুধে। আপুনি আৰু মাননীৰ কথা সুধিছে মোক, চাই কাপৰ কথা নুসুধে আৰু মাননীৰ কথা সুধিছে। কিন্তু মই একচুৱেলি মাননী আজিৰ ডেটত মই আপোনাক এতিয়াও কৈছোঁ, মই পুনৰ কৈছোঁ, মই আপোনাৰ কেমেৰাৰ আগত কৈ আছোঁ, মোক আজিলৈকে কোনেও মাননী দিব পৰা নাই আৰু মই মাননী লওঁ লওক, মই মাননী লোৱা মানুহ নহয়। মই আগতেই কৈছোঁ দুটা কথা আছে ইয়াত, যিঘৰ মানুহৰ সাপ সোমাব তেওঁলোকক মই সাপটোৰ বিষয়ে জনাব লাগিব, সাপটো কি হয় কি নহয় গোটেই ডিটেইলছটো মই তেওঁক ভাঙি পাতি বুজাই থৈ আহোঁ। আৰু সাপটো বচোৱাটো দুটা দিশত হয়, এটা হ'ল প্ৰকৃতিৰ সুৰক্ষা হয়, প্ৰকৃতি আমাৰ সুৰক্ষাৰ কাৰণে বচাইছোঁ সাপটো, সেইটো সেইকাৰণে মই দুইটা বস্তু ৰাখি পেলাই সমানে কাম কৰোঁ, ৰাইজকো বুজাওঁ আৰু সাপটোকো কিয় থাকিব লাগিব বাচি সেইটো বুজাওঁ। আৰু এই কথাখিনি মই যেতিয়া বুজাব পাৰোঁ, তাত হয়তো মোৰ 10-12 জন মানুহ থাকিব, সুপ্ৰতি 50 জন মানুহ হয়, কেতিয়াবা 100 জন মানুহ হয়। কিন্তু মোৰ যিটো পেজ আছে, মই ক'লো নহয় 68,000 মানুহ আছে, সেইখিনি মোৰ পৰিয়াল হয়, সেই পৰিয়ালখিনিকো মই দেখাব পাৰোঁ, তাৰমানে সেই পৰিয়ালখিনি ইকাণে সিকাণে গৈ গৈ কথাটো বাহুল্য হৈ থাকিব। সেইকাৰণে আজি বহুতে মোক ফোন কৰে, দাদা এইডাল সাপ চাই দিওঁ নাই কি খাপ, মই কৈছোঁ এইটো মচুৰা গোম, দাদা এডাল কি খাপ কমাইছে চাওঁ, বোলে এডাল ধুন্দুলি গোম, এনেকৈ মোক ক'ব পাৰোঁ। মোৰ হোৱাটছএপত এতিয়া আহি থাকে, সেইটোৱে আহে, মোৰ ইয়াত আপোনাৰ কোনোবাৰ বেলেগ ফোন নাহে, এই ফোনটোত খালী হোৱাটছএপত আপুনি খুলি চাওক খালী সাপৰেই পাব। ৰাতি 2-3 বজালৈ মোৰ ফোন আহে, মই ফোন ৰিচিভ কৰোঁ, কিন্তু এইটো মোৰ ৰেকৰ্ড আছে, মই ৰিচিভ কৰোঁ। কিন্তু ৰাতি 12 বজাত যোনে ফোন কৰিব সেই মানুহজনে বিপদত পৰি কৰিব, 10 বজাত ৰাতি যেতিয়া ফোন কৰিব সেই মানুহজনে বিপদত পৰি কৰিব, তেওঁ মই ফোনটো কিয় ৰিচিভ নকৰিম? হয়তো তেওঁ ঘৰৰ ভিতৰত সাপ সোমাইছে, তেওঁ বাহিৰত আছে তেওঁ পৰিয়াললৈ, সেই গতিকে মই ফোনটো ৰিচিভ কৰোঁ। আৰু মই সেইকাৰণে নিজৰ গাড়ী লৈ মই কেমেৰা চেমেৰা লৈ বোলে মই যাওঁ, আৰু কোনো ব্যক্তিৰ পৰা মই তেনেকৈ সহায় সহযোগ নিবিচাৰোঁ। কিন্তু এটা কথা মই কেতিয়াবা গৌৰৱ অনুভৱ কৰোঁ, কেতিয়া গৌৰৱ অনুভৱ কৰোঁ, আমাৰ কিছু ব্যক্তিৰ ঘৰত মই সাপ ৰেস্কিউ কৰিব যাওঁ, আমি যাওঁ মই যাওঁ, তেওঁলোকে কিন্তু এখন গামোচা কেতিয়া পিন্ধায়, গামোচা পিন্ধায় আমাৰ মোক সন্মান আছে, তাতকৈ আৰু ডাঙৰ সন্মান একো নালাগে, গামোচাখনতকৈ সেইখনতকৈ ডাঙৰ মূল্য একো নাই, বুজি পাইছেনে? মোক গামোচা দি সন্মান জনায় তেতিয়া মোৰ ভাল লাগে, কিয় ভাল লাগে, যি নহওক মানুহে মূল্যটো বুজি পাইছে, ভাল লাগে। আৰু এনেকুৱা কিছুমান মানুহ আছে সাপটো ধৰাৰ লগে লগে একদম 100 বাৰ ফোন কৰিব তাৰপিছত আৰু পাহৰি যায়, এনেকুৱা কিছুমান, সেইবিলাক ছেলফিছ মানুহ বহুত আছে পাইছোঁ। কিন্তু সেই মানুহলৈ মই গুৰুত্ব বেছি নিদিওঁ, কাৰণ মই ৰেস্কিউ কৰিব গৈছোঁ, দুৰ্শাৰ কথা কৈছোঁ, তেওঁলোকে শুনক নুশুনক নালাগে, মোৰ সেই মোৰ পৰিয়ালটো আছে নহয় পেজত, সেই পৰিয়ালটো শুনাটোহে লাগে মোক।
সেই তেনেকৈ মই এতিয়া কাম কৰি আছোঁ আৰু ক'তোবা মই সহায় সহযোগ আৰু কাৰো দান বৰঙণি নলওঁ। দান বৰঙণি লৈ পেলাই মই প্ৰকৃতি বনাব চাওঁ। দান বৰঙণি লৈ যে প্ৰকৃতি বচাব যাওঁ এইবিলাক দুদিনীয়া, সেইকাৰণে সদায় দান বৰঙণি বোলা বস্তুটোৰ পৰা সদায় আঁতৰি থাকিব। আঁতৰি থাকিলে আপুনি এটা খোলাকৈ আপুনি শুদ্ধ মনে চব কথা ক'ব পাৰিব। যোনদিনা আপুনি দান বৰঙণিত গুচি যাব সেইদিনা কিন্তু আপোনাৰ মুখত তলা লগা হ'ব, বুজি পাইছে? আৰু সেইকাৰণে মই কাকো তলা লগোৱা চাঞ্চ নিদিওঁ। সেইকাৰণে মই চব কথাই কওঁ। বন বিভাগে ভুল কৈছে, বন বিভাগৰ কথা আগত কওঁ। আৰক্ষীয়ে ভুল কৈছে, আৰক্ষীৰ আগত কওঁ। কোনোবাই যদি ভুল কৰিছে, যিটো ভুল ভুলেই, মই তাৰমানে তেওঁক যে নকওঁ তেওঁ ভুল কৰা নাই, তেওঁক তেল নামাৰোঁ। কিন্তু মই স্পষ্টভাৱে কথা কওঁ আৰু স্পষ্টবাদী হৈ থকাটো মোক ভগৱানে খালি শক্তি দিয়ক, সেইটোৱে মই বিচাৰোঁ। ৰব বৰকটকী বুলি ক'লে সৰ্পবান্ধৱ বুলি জনা যায়। এতিয়া কথাটো হ'ল, সাপৰ মানেতো আপুনি বহুত উদ্ধাৰ অভিযানত ব্যস্ত থকা আমি দেখিছোঁ। আপুনি গছ গছনিৰ লগতে, জীৱ জন্তুৰ লগতে, চৰাই চিৰিকটিৰ লগতে বিভিন্ন ক্ষেত্ৰত আপুনি ব্যস্ত থাকে, উদ্ধাৰ অভিযানত ব্যস্ত থাকে। সৌ সিদিনা কালি নে পৰহি আপোনাৰ ফেচবুকত এটা দেখিছিলোঁ, আপুনি এক্সিডেণ্ট হোৱা ছোৱালী এজনীকে উদ্ধাৰ কৰিছিলে। এইবোৰ দিশ, বেলেগ এটা দিশো আপোনাৰ আছে, এই দিশটো আজি আমি অলপ জানিব বিচাৰিম আপোনাৰ এই বিষয়ে। চলি মানে কি চাওক, আপুনি যেতিয়া কিছুমান প্ৰকৃতিৰ প্ৰতি আপোনাৰ প্ৰেম হ'ব, প্ৰকৃতিক আপুনি ভাল পাব শিকিব, তেতিয়া কিন্তু আপোনাৰ মনটোৱে চাফা হৈ যাব, আপোনাৰ ব্ৰেইনটো চাফা হৈ যাব, আপোনাৰ মনত বেয়া ভাৱবিলাক নাহিব। আপুনি সিহঁতৰ লগত যেতিয়া ব্যস্ত থাকিব, আপুনি কেতিয়াও কোনোবা এটা বেয়া কাম কৰিব নিবিচাৰিব। সেই ছোৱালীজনী এনেনে ৰাস্তাত পৰি আছিলে, এক্সিডেণ্ট হৈছে, টমটম গাড়ীত আহি পেলাই চাৰিটা আনিছিলে, এক্সিডেণ্ট পৰি গ'ল। ছোৱালীজনী 16টামান চিলাই পৰিছে ভৰিত, তাৰপিছত চিঞৰি আছে ৰাস্তাত পৰি। মই তেতিয়া মোৰ বন্ধু টুটুমণি কলিতাক আমি সদায় অকণ ফুৰোঁ, আবেলি আবেলি ফুৰি তাত দেখিলোঁ এনেকুৱা কণ্ডিশ্যন, কোনো নাই, মানুহ ভিডিঅ' ফটো উঠোৱাত ব্যস্ত, কোনো যে ছোৱালীজনী দাঙি গাড়ীখন চুইবিলাক লৈ যায় সেইটো নাই। তেনেকুৱাতে মোৰ ভাতৃপত্ৰিম জে পি মিশ্ৰ, আমাৰ প্ৰকৃতিৰ উপদেষ্টা, তেওঁ আহি পেলাই পালে। তেনেকৈ মই জে পি মিশ্ৰক ক'লোঁ গাড়ী খোলা, লৈ গ'লে তাতে গাড়ী দাঙি কৰি চিভিল লৈ গ'লোঁ। চিভিল লৈ পেলাই ভৰিত 16টামান চিলাই পৰিছে, তাৰমানে হাড় ওলাই গৈছে, হাড় দেখা পায়। তাৰপিছত ছোৱালীজনীক ট্ৰিটমেণ্ট কৰালোঁ। সেই তেনেকৈ কিছুমান চকু আগত পৰি থাকিলে আমি দেখিলে ৰখিব নোৱাৰোঁ। তেনেকৈ ৰাস্তাত কেতিয়াবা কুকুৰ গাড়ী দি খুন্দিয়াই থৈ যায়, সেই কুকুৰটোৰ গাৰ ওপৰত গাড়ী গৈয়ে থাকে। তাৰ আগতে মই কুকুৰটো ৰাস্তাৰ পৰা ছাইড কৰি পেলাই নমাই থৈ যাওঁ। সেইটো যে মানুহ হ'লে কি হ'ল তেতিয়া? কুকুৰ বুলি এটা গাড়ী গৈ আছে ন, গাড়ীয়ে গৈ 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 গাড়ী চলি আছে, সেইটো মানুহ হ'লে মানুহ তেনেকৈ যাব দিব যে নিদিয়ে। কিন্তু আমি শ্ৰেষ্ঠ জীৱ ন, মানুহ মানুহ হ'লেও আমি শ্ৰেষ্ঠ জীৱ, কিন্তু আমি মানুহেও নষ্ট, আমাৰ মানুহেই নষ্ট জীৱ আমি। সেইকাৰণে মোক যদি কয় প্ৰকৃতিৰ সুৰক্ষাৰ বাবে আপুনি কিমান, মই 99% থাকিব পাৰোঁ, 1% মই মানুহক দিব পাৰোঁ, মই 99% প্ৰকৃতিলৈ থাকোঁ। সেইকাৰণে মোৰ মনটো চাফা, মোৰ ব্ৰেইন চাফা, সেইকাৰণে মই জীৱ জন্তুক ভাল পাওঁ। কাৰণে সেই ছোৱালীজনী চটফটাই পৰি আছে, উঠাই লৈ গৈছোঁ গাড়ীত। বহুতে কয় পুলিচ আহিব, পুলিচ কেছ, কি পুলিচ, পুলিচৰ কেছ, যি হ'ব পিছত দেখা যাব, উঠাই লৈ গৈছে। চোৱা তেনেকৈ কথা ল'ব লাগিব, ৰিক্স লৈ একো নাই, এইবিলাক বিচাৰ কৰে, ভয় কৰি লাভ নাই। আৰু বহুতে পুলিচৰ ভয় খাইছে, উঠাই লৈ যাম ৰাস্তাত কিবা হতা হওক ছোৱালীজনী, এনে কথা। ভাল হ'ল ছোৱালীজনী এতিয়া, সুন্দৰ, তাই মোক ৰাতিপুৱা ফোন কৰিছে, থেংকছ দিছে বহুত। আকৌ ঘৰ, তেওঁৰ ঘৰ হ'ল আপোনাৰ কাৰ্বি আংলং, এতিয়া কাৰ্বি আংলং গৈছে, কাৰ্বি আংলঙৰ পৰা মোক ফোন কৰি থাকে, বিৰাট মোক ৰেচপেক্ট কৰে এতিয়া ফোনত, ভাল লাগে। যি নহওক, আজি সেই ছোৱালীজনী মোক চিনি পাইছে, মোক ক'ত চিনি পালে, মোৰ কৰ্ম, মোৰ কৰ্মই তেওঁক চিনাকি কৰিছে, এইজন এজন এনেকুৱা মানুহ আছে পৃথিৱীত, তেনেকৈ। সেইকাৰণে মই কওঁ মানুহ মন চাফা হ'ব লাগে, মন শুদ্ধ হ'ব, তেতিয়া আপুনি প্ৰকৃতি কাম কৰিব পাৰিব। আপুনি, মই সকলোকে কওঁ, 10% আপুনি জীৱ জন্তু প্ৰকৃতিৰ কাৰণে কাম কৰক, 10% জীৱ জন্তুৰ কাৰণে কাম কৰক। এতিয়া আমাৰ, মই চাইছোঁ সাপ মানুহৰ ঘৰত সোমাই যেতিয়া ভয় খাই হাল্লা লগায়, একচুৱেলি বন বিভাগত যদি খবৰ দিয়ে তেওঁলোকৰ এক্সপাৰ্ট নাই, এক্সপাৰ্ট নাই, বুজি পাইছেনে, এক্সপাৰ্ট নাই, সেইকাৰণে অলপ অসুবিধা হয়। কিন্তু নাই বুলি একেবাৰে ক'ব নোৱাৰি। এতিয়া আমাৰ গোলাঘাটত মোৰে এজন ভাতৃ আছিলে, তেওঁ মোক ৰিচেণ্টলি, তেওঁ সাপৰ ওপৰত কাম কৰি আছে, তেওঁ সাপৰ ওপৰত কাম কৰি আছে, তেওঁ সাপৰ ওপৰত কাম কৰি থকাৰ কাৰণে মই তেওঁক ক'লোঁ, তেওঁ মোক দেখে, চাই থাকে, চাওক দেই মই আছেই, মই দেখাওঁ আপোনাক। তেওঁ সাপৰ ওপৰত কাম কৰি আছে, এই আহোম শ্যাম যে এইজন, এইজন মই পাইছোঁ ভিডিঅ'টো, এইজন চাওক, এইজন ল'ৰা আহোম শ্যাম, এই বটলৰ পৰা খাপ উলিয়াই এইটো বটলটো লাগি আছে, তেওঁ এইটোৰ পৰা খাপটো উলিয়াব, উলিয়াই পেলাই মুকলি কৰিছিলে। সেইকাৰণে মই কৈছোঁ আপোনালোকক যে আমাৰ, আমি প্ৰত্যেক জিলাতে এজন লাগে। আজি মোৰ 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 আণ্ডাৰত কিন্তু এটা কথা দিয়ে, অসমত এতিয়া বিভিন্ন জিলাত মই ল'ৰা ৰাখিছোঁ, এতিয়া মোৰ বিভিন্ন জিলাত মোৰ ল'ৰা আছে, প্ৰায়খিনি ল'ৰাক মই
কৰিছোঁ কাৰণ তেওঁলোকে বিপদত পৰিলে খাপ প্ৰেছ কি কৰিব যায় আৰু মই আপোনাৰ চেনেলত এটা কওঁ যে যিসকল ল'ৰা মোৰ যায় তেওঁলোককো চাব অলপ আপোনালোকে ৰাইজে এইকাৰণে চাব কোনোবা এটাতো ল'ৰা ওলাইছে খাপ ধৰিবলৈ খুব কম ওলায় কিন্তু সাহসটো লাগিব খাপত সাহসটো লাগিব এটা যোৰহাটত এজন আছে ধৰক গোলাঘাটত এজন আছে বৰপেটাত এজন আছে বৰপেটাত এজন নগাঁৱত আছে বিভিন্ন জিলাত মই ল'ৰা ৰাখিছোঁ তেওঁলোক শিৱসাগৰত আছে তেওঁলোকে যদি সাপটো ৰেস্কিউ কৰিব যায় তেওঁ সাপটো আনি পেলাই ঘৰৰ পৰা উলিয়াই জংঘলত পেলাব দিব বা ভৰ বাইক দিব তেওঁ যাওঁতে এখন তেওঁ বাইক লৈ যায় তেওঁ কি কৰে ইনকম সেইটো চাব লাগিব তেওঁ মানৱতাৰ খাতিৰত তাৰ বাবে এটা সামান্য মূল্য তেওঁক দিব লাগে তেওঁক সামান্য এটা মূল্য এইকাৰণে দিব লাগে যে তেওঁ আপোনাক বচাব গৈছে সাপটো বচাব গৈছে দুটা জীৱ বচাব গৈছে কিন্তু আপোনাকো বচাব গৈছে সাপকো বচাব গৈছে তেওঁক আপুনি আচলতে চেলুট তেওঁ হে সাপ বুলি ক'লে মানে তিনিটা জাপ মাৰে সেইকাৰণে মই কৈছোঁ এই যিসকল ল'ৰাই কাম কৰি আছে এতিয়া ৰেস্কিউ কৰিব যায় কমচে কম তেওঁলোক সামান্য এটা মূল্য দিবই লাগে কাৰণ যোৱা বাইকখনৰ তেলটোকে দিয়ক ভৰাই তেনে কৰিব লাগে আমাৰ দিন নাই আৰু আমি নাবিচাৰোঁ এইবিলাক আমি এতিয়া বিচাৰক আমাৰ সময় নাই আমাক নালাগেও মই আপোনাক আগতে কৈছোঁ মই নিবিচাৰোঁ নহ'লে মই সৌৰভ বৌদ্ধ স্বপ্ৰবন্ধ পেজত এডভাৰটাইজে মই পইচা ঘটিলোহেঁতেন বুজি পাইছেনে মোৰ তাত এডভাৰটাইজ আহি থাকে সেইকাৰণে মই পইচা পইচা নাই কিন্তু মোক দেখিতো কোনোবাই শিকিছে কোনোবাইতো কৰিছে তেওঁক আমি উৎসাহ দিব লাগিব তেওঁক আমি জনাব লাগিব তেওঁক সহায় কৰিব লাগিব কোনোবা এন জি অ' আছে কোনোবাই দল সংগঠন আছে যোগাযোগ কৰক তেওঁলোকে ষ্টিক কৰাৰ ব্যৱস্থা কৰক না টাংডালকে দিয়কচোন দি এনেকুৱা ল'ৰা আছে পেণ্টটো কাটি পেলাই জিন্সৰ পেণ্ট কাটি দিছে কাটি পেলাই বেগ বনাইছে বেগ বনাই খাপ ধৰিব যায় তাৰ লং পেণ্টৰ এটা ঠেং কাটি দিয়ে কাটি পেলাই চিলাই লৈছে ইমূৰত চিলাই পেলাই কি কৰে খাপ ধৰিব যায় বৰ দুখৰ কথা দুখৰ কথা আৰু এইবিলাক যেতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হয় বাহিৰৰ দেশত বাহিৰৰ ষ্টেট সেইবিলাকে ৰাজ্যবিলাকে আমাক হাঁহিব কাৰণ খাপ ধৰা বেগটো চা কাপোৰ নহয় এটা লং পেণ্ট ফালি চিলাই পেলাই বেগ বনাইছে নাহাঁহিব জানো আমাক এতিয়া দিল্লী যদি গুজৰাট ইউপি ছাইডৰ মানুহে দেখে নাহাঁহিব জানো সেইকাৰণে মই কওঁ সেই তেওঁলোকক মানুহখিনি ছিলেকশ্যন কৰক কোনে কোনে ৰেস্কিউ কৰিছে ক'ত ক'ত কৰি আছে এডাল স্নেক ৰেস্কিউ কৰা আমাৰ টাং লাগে টাং এটা দিয়ক আৰু প্লাছ আপুনি বেগ দিয়ক বেগ এটা এটা দিয়ক দুটা দিয়ক হাঁ মই এইটো কিন্তু চাইছোঁ মই নেক্সট মই কৰি দিম চবকে মোৰ ফালৰ পৰা কৰিম দেই মই কিন্তু এন জি অ' নহয় আপোনাক আগতে গৈছোঁ কিন্তু মই এন জি অ' নহয় মই গভৰ্ণমেণ্ট চাকৰিয়াল নহয় কিন্তু মই এজন সাধাৰণ ব্যক্তি সৌৰভ বৰকটকী কিন্তু মোৰ মন আছে কোনেও যদি সহায় নকয় মই কৰিম কোনেও যদি নকয় মই কৰিম এইটো আপোনাক আজি ডেট দিলোঁ নেক্সট ইয়াৰ মই কৰি দিম নেক্সট 16 জুলাই স্নেক ডেট মই কৰিম আপোনাক কথা দিলোঁ আজি মই কৰিম কাম দিব লাগিব এটা এটা বেগ দিয়াটো একো হেৰি নহয় কিন্তু বেলেগেলে মই দিম কাৰণ আমাৰ সেইবিলাক ল'ৰা আমাৰ ভৱিষ্যত সেইকাৰণে আমি সিহঁতক উৎসাহ দিব লাগে উৎসাহ দিব নহ'লে বাহিৰৰ কাৰণ আমাক হাঁহে যেনেকৈ মই মাজতে টাটা ইনষ্টিটিউট অফ টেকন'লজি চাইছিল বাংগালোৰত গৈছিলোঁ মোক মাতিছিলে তাত WWFFৰ গৈছিলোঁ তাততো আমাক এতিয়াও কয় সাপ আপোনাক কোনোবাই ক'লে সৌৰভ বৰকটি সৰ্পমাণ্ডৱ মই এনেকৈ ক'লে সৰ্পমাণ্ডৱ ছাৰ চাপ আপোনাৰ নাম শুনা হে ছাৰ লেকিন আপোনালোকে আছাম এইটো জৰা ফুকা জৰা চলতে বোলে মোক ডাইৰেক্ট কৈ দিছিলে বুজিছেনে মই লাষ্ট পাইছিলোঁ আমাক জৰা ফুকাটো বুলি কয় কিন্তু এই অসমত ভাৰতত ভাৰতত ৰেকৰ্ড আজিলৈকে ৰেকৰ্ড কোনে ভাঙিব পৰা নাই আঠমহীয়া বাচ্চা বচাই আঠমহীয়া কোবৰা বাইট স্নেক বাইট হৈছে কোবৰাই ফেটিখাপে খুট মাৰিছে নগা আমনিৰ বাচ্চা মাকৰ কোচত বহি আছিলে গাখীৰ খাই আছিলে বাগানীয়া মানুহ ভেকুলী এটা খেদি আহি সাপটোৱে ভৰিটোতে বাচ্চাটো খুট মাৰিলে যাৰ বাবে বাচ্চাটো ক'ত নিম মোক গাৰ্জেনে ফোন কৰিলে মই কৈছোঁ ইমিডিয়েট মিছন মিছন এটা নিলোঁ ট্ৰিটমেণ্ট চলিল বাচ্চা ভাল হৈ গ'ল সেইটোৱে কৈছোঁ যে আঠমহীয়া বাচ্চা য'ত স্নেক বাইটত ভাল হৈ যায় তাত কিয় চিন্তা কৰিব লগা আছে আৰু এইটো ভাৰতৰ ৰেকৰ্ড কিন্তু আপোনাক মোক কৈ দিলোঁ আজিৰ ডেটত নাই চাওক আজিৰ ডেটত অসমৰ ভাৰতৰ ক'তো নাই এইটো এনেকুৱা কেছ এইটো প্ৰথম কেছ কিন্তু বুজি পাইছে 75 বছৰীয়া এগৰাকী বৃদ্ধ এটা ট্ৰিটমেণ্ট চলি আছে মেন মিছনত 75 বছৰীয়া বৃদ্ধা তেজপুৰ দেউৰীগাঁও গৌৰৱৰ বিষয় ভয় কৰিবলৈ নাই সাপে কামুৰিছে যাওক হস্পিটেল আহক ভাল হৈ যাব আৰু লগতে মই আপোনাক এইটো চেনেলত সেইকাৰণে ক'লোঁ আজি ক'বলৈ পাই পেলাই কথাখিনি খুলি কৈছোঁ ক'বলৈ সুবিধাটো পালোঁ কাৰণে এনে খুব কম পোৱা যায় জীৱনত কাম কৰিবলৈ
পুণ্য কাম কৰি পেলাই আপুনি মোক কৈছিলে ছোৱালীজনী বচোৱাৰ কথা, সাপ বচোৱাৰ কথা, মানুহ বচোৱাৰ কথা। মই নাজানো, মই সৰুৰে ভাল পাওঁ, মই সৰুৰে কৰোঁ, মই বহুত ভাল পাওঁ। কিছুমান কাম কৰি মই ভাল পাওঁ, যিটো কাম আন দহজনে নোৱাৰে সেইটো কাম মই কৰি ভাল পাওঁ। মই কিছুমান এনেকুৱা কাম কৰি ভাল পাওঁ, মই চোৰাং চিকাৰী ধৰিছোঁ, মই অসম চৰকাৰৰ পৰা 2010 চনত বন্যপ্ৰাণী বঁটা পাইছোঁ, 2010 চনত কিন্তু কলাক্ষেত্ৰত পাইছিলোঁ, কলাক্ষেত্ৰত মাতি 2010 চনত মই বন্যপ্ৰাণী বঁটা পাইছোঁ। ইয়াৰ লগতে মই DRL ডিফেন্স লেবৰেটৰী ৰিচাৰ্চ চেণ্টাৰে মোক সন্মান জনাইছে, সাহিত্য সভাই জনাইছে। তাৰ লগতে লকডাউন যেতিয়া হৈছিলে মই চবতকৈ ভাল পাইছিলোঁ, মানুহ ঘৰত, জীৱ জন্তু ৰাস্তাত, প্ৰকৃতি জীৱ জন্তু সব মুক্তভাৱে ঘূৰি আছিলে, বিৰাট ভাল পাইছিলোঁ মই। আকৌ লকডাউন হওক, মোৰ কাৰণে আকৌ লকডাউন হওক, মই আকৌ বিচাৰিছোঁ। আপুনি বিশ্বাস কৰিব, ৰেকৰ্ড আছে মোৰ, অন ৰেকৰ্ড, মই ৰেকৰ্ডত আপোনাক দেখাম, মোৰ ৰেকৰ্ড আছে, যিটো ৰেকৰ্ড অসমত কিজন দ্বিতীয়টো ৰেকৰ্ড বনোৱাই নাই। 365 ডেইজত লকডাউনত এক বছৰত মই 260টা ৰেস্কিউ কৰিছোঁ, ৰেকৰ্ডটো আছে এপতে, এইখন ৰেকৰ্ড বেক কৰক কোনোবাই পাৰে যদি। ইয়াত কি নাই, অজগৰ 51টা, ফেটিখাপ 46টা, দেখিছে, ব্ৰেণ্ডেড কেট 12টা, হক দিয়াৰ 29টা কৰিছিলোঁ, ৰাস্তাত ঘূৰি ফুৰিছিলে সব, মানুহ নাই, ফেক্টৰী নাই, গাড়ী নাই, ইণ্ডাষ্ট্ৰি বন্ধ, সব বন্ধ, সব যেতিয়া বন্ধ হৈ গ'ল সব ওলাইহিলে। এয়া মোক তেতিয়া ৰেঞ্জ ফৰেষ্ট অফিচাৰ ষ্টাফ এচক সদৰ ৰেঞ্জ তেজপুৰ, তাৰপৰা মোক এইখন দিছিলে ৰেকৰ্ড, তেওঁলোকৰ ৰেকৰ্ডত আছে এইখিনি, এইখিনি তাৰপৰা মোৰ দিয়া, এইখিনি মই দিয়া দাদা দেই। ইয়াত আপোনাৰ চাওক, বান্দৰ 5টা, হা, তাৰপিছত আপোনাৰ ইয়াত আছে চিবিয়াত কেট 4টা, চিবিয়াত কেট, হা, ঝামাল তাৰমানে, তাৰপিছত আপোনাৰ কেট স্নেক আছে, বাৰ্ডছ 20টা, চৰাই 20টা। এইখন কিন্তু গভৰ্ণমেণ্টৰ বাবে ইয়াত লিখা আছে এক গোটেইখিনি, চাওক আপুনি চাই দিয়ক, চালে গম পাব আৰু তাতকৈ কি লাগে আমাক। এইখিনি যে মই কৰিছোঁ প্ৰাউড, গৌৰৱ, গৌৰৱৰ খন বুলিয়ে কম। আজি মই থাকোঁ নাথাকোঁ কিনে এইটো ৰেকৰ্ড থাকি যাব, ৰেকৰ্ড সদৰ ৰেঞ্জৰ পৰা দিয়া। সেইকাৰণে মই কৈছোঁ লকডাউনটো আকৌ এবাৰ হওক, আকৌ জীৱ জন্তু ৰাস্তাত আহক। ইহঁতে মানুহৰ ঘৰত ৰাস্তাত সোমাই যায়, ঘৰত আহি সোমাই যায়, তাৰপিছত মই আকৌ ধৰি দিম জংঘলত তেনেকৈ। যি সময়ত লকডাউন কৰোণাত মানুহ ঘৰৰ ভিতৰত ভয়তে, মৃত্যু ভয়তে সোমাই আছে, সেই সময়ত কিন্তু মই মুক্তভাৱে সিহঁতৰ লগত খেলি আছোঁ। খেলি থকা নাই একচুৱেলি, চৰি, খেলি থকা বুলি নকওঁ, ভাল লাগে, এনজয় কৰি আছোঁ, কেতিয়াবা ফূৰ্তি কৰি আছোঁ, কেতিয়াবা ঘূৰি ফুৰিছে, মই ধুনীয়াকৈ নিজে জগত থওঁ, মোৰ নিজৰ গাড়ী লৈ যাওঁ, হা, মই জংঘলত লৈ যাওঁ, আকৌ থৈ গুচি আহোঁ, ভাল লাগে। কিন্তু অকলে অকলে কৰি আছিলোঁ, অকলে অকলে কৰি আছোঁ, কেতিয়াবা ৰেঞ্জাৰটোক মাতোঁ, ব'লক, একো নাই, মুখত মাস্কটো পিন্ধি যায়, ৰেঞ্জাৰে মুখত মাস্ক পিন্ধি যায়, মই মাস্ক থাকোঁ, আগৰ ছিটত এটা বহোঁ, পিছৰ ছিটত এটা বহে, এখন গাড়ীত তাৰমানে আগত দুটা বহিবলৈ নিদিছিল ন লকডাউনত, পিছৰ ছিটত বহোঁ, কিন্তু জীৱ জন্তু নিদিলে ধুনীয়াকৈ আমি জংঘলত উঠি আহোঁ ভোমৰাগুৰিত। সেয়াই গৌৰৱৰ কথা, তেনেকেই কৰিব লাগিব, মই যেনেকৈ কৰিছোঁ চবে তেনেকৈ কৰিব লাগে, সেইটোৱে মই বিচাৰোঁ। ধন্যবাদ। এনেধৰণৰ কামবিলাকত আগবাঢ়োঁতে সেই কামবিলাকক দুঃসাহসিক অথবা ৰোমাঞ্চকাৰী কাম বুলিয়ে ক'ব লাগিব, আৰু ইয়াত বহুত বিপদো আছে। এনেধৰণৰ কামবিলাকত যেতিয়া আপুনি আগবাঢ়ে, কেতিয়াবা ৰাতি 12টাতো যাব লগা হয়, 1টাতো যাব লগা হয়, বা 3টাতো যাব লগা হয়, সেইবোৰ কথা আমি গম পাওঁ, ইতিমধ্যে গম পাইছোঁৱেই। এই ক্ষেত্ৰত আপোনাৰ ঘৰৰ বা পৰিয়ালৰ এই ক্ষেত্ৰত সহায় সহযোগিতা কেনেধৰণৰ বাৰু? সহায় সহযোগটো মই যেনেকুৱা পাওঁ খুব কম মানুহে পায়, খোলা একদম মনৰ পৰা কৈছোঁ আপোনাক। মই ৰাতি খাপ ধৰিব যাওঁ, মোৰ ৱাইফে একো নকয়, টৰ্চ লৈ যাব কয়, জোতা পিন্ধি যাব কয়, এইখিনি তেওঁ সদায় মোক আগতে কয়, জোতা পিন্ধা, টৰ্চ লৈ যোৱা কয়। আৰু যেতিয়ালৈকে মই ৰেস্কিউৰ পৰা ঘূৰি নাওঁ তেতিয়ালৈকে খাপে থাকে, ঘটনা হ'ব পাৰে, দুৰ্ঘটনা হ'ব পাৰে, মানুহ এটা ভয় ভাৱটো থাকে যে। বা মোক সোধোতে তেওঁ গম পাইছে তাৰমানে, তেওঁ তেতিয়া যি গতি ভয় খাইছিলে, আকৌ তাৰপিছতো মই খাপ ধৰাটো নেৰোঁ দা, এইটোৱে মানে একদম। তুমি খাপ এটা নাম কোৱাচোন, খুৰা কৈ দিয়া কি খাপ কোৱা, আচলতে এই ক্ষেত্ৰত ঘৰৰ মানুহৰ সহায় সহযোগটো সদায় লাগিব, সহায় সহযোগ নহ'লে দিগদাৰ হ'ব, অসুবিধা আছে কিছুমান। কৈছোঁ মোক এবাৰ ফেটিখাপে কামুৰিছেতো, তেতিয়া মই মিছনত থাকোঁতে তেওঁ অলপ শিকি ভয় খাইছিলে, কিন্তু আকৌ নাভাবিব, তেওঁ খাপ ধৰে, কিন্তু মোৰ ৱাইফেও ৰেস্কিউ কৰে, মই যিবিলাক অবিষাক্ত খাপ মোচোৱা তেওঁক ধৰিব দিওঁ, তেওঁ ধৰে, কিন্তু চব ধৰি পেলাই ধুনীয়াকৈ উলিয়াই দিয়ে। এতিয়া বহুত মানুহ আছে খোৱাৰ পিছত বিচনাৰ পৰা উঠিব নিবিচাৰে, বুজিছে নাই,
মই যদি মোৰ ফোনটো সাইলেন্ট হৈ থাকে তেওঁ ক'ব এই ফোন আহিছে, তেওঁ আকৌ মোক ক'ব ফোনটো নধৰা কিয়, তো তেওঁক তুমি ধৰাচোন, তেওঁ ধৰিব কওকচোন মোৰ ঘৰত খাপ সোমাইছে, মই এনেকৈ এনেকৈ আছোঁ ঘৰৰ বাহিৰতে, আকৌ মোক তেওঁ জগাই পেলাই পঠাই দিয়ে, তেওঁ আকৌ মোক জগাই পেলাই পঠাই দিয়ে, তেনেকৈ ঘটনা হৈছে। মোৰ ল'ৰা জন্মদিনৰ দিনটো পৰিশ্ৰম হৈছিলে, ৰাতিলৈকে মানুহ আহি আছিলে, মোবাইলটো চাইলেণ্ট কৰি শুই আছিলোঁ, আমাৰ আৰক্ষী অধীক্ষক সুশান্ত বিশ্বকৰ্মাৰ আগত কোৱাটাত খাপ সোমালে, খাপ সোমাতে আমাৰ ফোন চাইলেণ্ট আছে, মই নাই। তাৰপিছত থানাৰ অ'চি আমাৰ মিণ্টু বড়ো আহিল, আগফালে পাৰ্কিঙত ৰখি আছে, তেওঁ পাৰ্টি পুলিচ আহিছে, তেতিয়া তেওঁক কৈছে বোলে উঠাই দিয়ক না, কাৰণ ছাৰৰ তাত খাপ এটা কৈছে, বিৰাট ভয় খাইছে ছাৰতে, নগ'লে মোৰ টোপনি ক্ষতি গোটেই ৰাতি। তেতিয়া মোৰ ৱাইফে মোক জগাইছে, এছ পি ছাৰৰ তাত বোলে খাপ সোমাইছে, এছ পি তাত আপুনি গৈ তুমি গৈ পেলাই খাপটো এছ কি কৰি উলিয়াই দিয়াগৈ। মই তাৰপিছত তেওঁক কৈছোঁ ঠিক আছে, গ'লোঁ, ফেটি খাপ আছিলে, ফেটি খাপ আছিলে, এছ কি কৰিলোঁ, উলিয়াই দিলোঁ। সেয়াই কৈছোঁ, মোৰ ৰাতি টোপনি ক্ষতি, দিনত পৰিশ্ৰমত ভাগৰ শুইছিলোঁহে, কেঁচা টোপনি ভাঙি পেলাই যোৱা খাপটো উলিয়াই পেলাই দিয়াগৈ, এনেকুৱা খুব কম পোৱা যায়, এনেকুৱা সহধৰ্মিনী খুব কম পোৱা যায়, কিয় উৎসাহ দিয়ে, উৎসাহ দিয়ে, ভাল লাগে। সেইকাৰণে সৌৰভদাৰ বিষয়ে মই কিনো ক'ম, গোটেই আমাৰ শোণিতপুৰ তথা অসমৰ সকলো ৰাইজে চিনি পায়, তেওঁ জানে। মই 2013 পৰাই সৌৰভদাৰ লগত বহুত ঘনিষ্ঠ হিচাপতে আছোঁ, আৰু তেওঁক মই আৰম্ভণি পাই তেওঁৰ সাপৰ লগত, গছ গছনি যেতিয়া হেৰি কৰা হয় সেইটোৰ লগত, আৰু বিভিন্ন ক্ষেত্ৰত আমি সৌৰভদাক দেখি আছোঁ, পাই আছোঁ। সৌৰভদা আচলতে বহুত সহজ আৰু সৰল হেৰি মানুহ হয়, তেওঁক আমি দাদা হিচাপে সদায় লগত পাওঁ। যিকোনো সাপৰ ৰেস্কিউ যেতিয়া কাৰোবাৰ ঘৰত বিপদ হিচাপত আহে, তো আমি সকলোৱে সৌৰভদাকে আমি বিচাৰি পাওঁ। আৰু আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্ট বুলিয়ে নহয়, সৌৰভদা যেতিয়া দৰকাৰ হয় তেখেত বিভিন্ন বেলেগ বেলেগ ডিষ্ট্ৰিক্টতো যায়, গুৱাহাটী হৈ গ'ল, ডিব্ৰুগড় হৈ গ'ল, তিনিচুকীয়া হৈ গ'ল, সকলো জেগাত যায়। আৰু সৌৰভদাক আমি বিভিন্ন ধৰণৰ আৱেৰনেছ প্ৰগ্ৰামবিলাকতো পাই আছোঁ, সজাগতা যিমানখিনি আমাৰ ল'ৰা ছোৱালীৰ মাজত হ'ব লাগে, কিয় কাৰণে সাপ বুলি ক'লে চবৰ মনত এটা ভয় এটা থাকে, সেই ভয়টো কেনেকৈ আমি আঁতৰাব পাৰোঁ, তাৰ লগতে আমি সাপটোক কেনেকৈ বচাব পাৰোঁ, আৰু সেইটো কাৰণে সৌৰভদা আৰু আমি চবেই মিলি পেলাই সদায় সৌৰভদাৰ লগত আছোঁ, আৰু বিভিন্ন ধৰণৰ কামবিলাক আমি আগলৈও ভাবি আছোঁ তেনেকুৱা কৰিবৰ কাৰণে। তো সেয়াই।